গহপুৰৰ একাংশ চাহ বাগিচাত দেখা গৈছে যি চুলাই মদ চুলাই মদৰ প্ৰয়োভৰ বৃদ্ধি পাইছে যাৰ ফলত একাংশ যুৱক যুৱ অশৃংখলতাৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু তাক ৰোধিবৰ বাবে গহপুৰ আবকাৰী বিভাগ আৰু আশা ছাত্ৰ সংগঠনে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে আৰু গহপুৰ ভোলাগুৰি চাহ বাগিচাত যিসমূহ চুলাই মদৰ যিসমূহ ভাটি আছে সেইসমূহ ধ্বংস কৰা পৰিলক্ষিত হৈছে মোৰ সৈতে আবকাৰী বিষয়ে আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ভোলাগুৰি চাহ বাগিচাত আপোনালোকে এই পদক্ষেপ গ্ৰহণ কৰিছে কিমান চুলাই মদ ধ্বংস কৰিবলৈ সক্ষম হৈছে আৰু কি পদক্ষেপ গ্ৰহণ কৰিছে আজি এশ ওপৰত এশ লিটাৰ ওপৰত চুলাই যিটো মানে আপোনাৰ এফ ৱাছ বুলি কয় পাৰ্মেণ্টেড ৱাচ আজি এশ লিটাৰৰ ওপৰত পাৰ্মেণ্টেড ৱাচ ধ্বংস কৰা হৈছে ভোলাগুড়ি চাহ বাগিচা আৰু ইয়াৰ পাছত আচা সংগঠনৰ ল'ৰাবিলাক আচা ল'ৰাবিলাকে দেখুৱাব তেওঁলোকে ক'ত ক'ত কি আছে এইটো দেখুৱাব আমি আগলৈ এইটো প্ৰচেছ চলাই গৈ থাকিম আৰু বিভিন্ন স্থানত দেখা যায় অৰুণাচলী যি সুৰা সেয়াৰো পৰিসৰ দেখা যায় সেইসমূহৰ বিৰুদ্ধে আপোনালোকে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব হয় অৰুণাচলী সুৰাৰ বিষয় বিষয়ত ওপৰতো আমি দৈনন্দিন ৰেড মানে কি কয় অভিযান চলাই আছোঁ য'ত পাইছোঁ যেনেকৈ ইনফৰ্মেশ্যন পাইছোঁ এইখিনি আমি দৈনন্দিন অভিযান চলাই আছোঁ আপোনালোকৰ অভিযান চলি থাকিব আমাক চলি থাকিব আগলৈ চলি থাকিব নিশ্চয় আচাৰ বিষয়ববি আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ভোলাগুৰি গুৰি চাহ বাগিচাত আপোনালোক আবকাৰী বিভাগ আহিছে যিসমূহ চলাই মত ধ্বংস কৰিছে কি বুজাইছে ৰাইজক কি ৰাইজৰ মাজত কি সজাগতাৰ সৃষ্টি কৰিছোঁ আমি ৰাইজৰ মাজত এটাই সজাগতা সৃষ্টি কৰিছোঁ যাতে এই বস্তুবিলাক বন্ধ হ'ব লাগে আৰু নিকা এখন সমাজ গঢ়াৰ আমি চিন্তা চৰ্চা কৰিব লাগে আৰু যিসকলে বিক্ৰী কৰি আছিলে তেওঁলোকৰ আমি ধ্বংস কৰিছোঁ বস্তুবিলাক যিখিনি পাইছোঁ আমি আৰু সেই ধ্বংস কৰাৰ পিছত আমি তেওঁলোকক বুজাই দিছোঁ নেক্সট টাইম হ'ব নালাগে ইয়াৰ পিছত যদি তেওঁলোকে বিক্ৰী কৰে আমি ধুনীয়াকৈ বুজাই দিছোঁ তেওঁলোকৰ ওপৰত আইনী একশ্যন লোৱা হ'ব বুলি আবকাৰী বিভাগ আছে তেওঁলোকেও সেইখিনি কথা বুজাই দিছে আৰু আমি আদিবাসী ছাত্ৰ সন্থাই এইটো যৌথভাৱে এওঁলোকৰ আমাৰ আবকাৰী বিষয়াসকলৰ লগত আমি আলোচনা কৰি পেলাই এই বস্তুটো ষ্টেপ লোৱাৰ কাৰণে তেওঁলোককো থেংকছ দিছোঁ ধন্যবাদ জনাইছোঁ কিয়নো এইটো ভাল এটা পদক্ষেপ আমাৰ মানুহবিলাক এই বস্তুবিলাক খাই পেলাই কিছুমান বেমাৰত পৰাৰ নিচিনা আমি পৰিলক্ষিত হৈছোঁ কিছুমান বেমাৰত পৰে আৰু কিছুমান বাগানত কাম যোৱাত মানে তেওঁলোকৰ এপচেণ্ট হয় সেইবিলাক কথা বহুত চিন্তা চৰ্চা কৰি পেলাই আমি ওলাই আহিছোঁ যাতে আৰু পঢ়ি থকা ল'ৰা ছোৱালীবিলাকৰ ৰিজাল্টবিলাক আৰু ভাল হওক ভাল হৈছে গাৰ্জেনবিলাক ঠিক হ'লে সেইবিলাক কথা চিন্তা কৰি পেলাই আমি চুলাই মদবিলাক ধ্বংস কৰাৰ এটা আমি চিন্তা চৰ্চা কৰিছোঁ যেতিয়া আপোনালোক ঘৰলৈ গৈছে তেতিয়া কি কৈছে যাৰ ঘৰত চোলাই মদৰ ভাটি পাইছে তেওঁলোকক বুজাইছে তেওঁলোকে কি সহায় জনাইছে আপোনালোক তেওঁলোকে আমাক সঁচাকৈ ধন্যবাদ জনাইছে যে এই বস্তুটো আগতেও কৰিছে কিন্তু তেওঁলোকে আকৌ স্পেচিয়েলকৈ কৈছে যে আৰু নেক্সট টাইম নকৰোঁ বুলি কৈছে আমি তেওঁলোকক ধুনীয়াকৈ এটাই কথা কৈছোঁ যে সমাজখন ভাল সমাজ গঢ়িব লাগিব আৰু আমাৰ শিক্ষিত যুৱক যুৱতীসকলে আৰু শিক্ষিতভাৱে আগবঢ়ালে যিবোৰ শৈক্ষিক দিশত তো আপোনালোকে সহযোগ কৰক আমাক আমি আপোনালোকৰ যি কিবা যদি কিবা প্ৰব্লেম হয় আপোনালোকৰ লগত থাকিম বুলি কৈছোঁ তেওঁলোকক আমি সহযোগ সহযোগিতা কৰিম বুলি কৈছে মদ বেপাৰটো এৰিবলৈ কাৰণে আমি তেওঁলোকে প্ৰতি সময় প্ৰতিখন বাগানতে ব্যৱস্থা হয় নিশ্চয়ভাৱে আপোনালোকে দেখিব আমি প্ৰত্যেকখন বাগানত আমি আবকাৰী বিষয়াসকলৰ লগত গৈ পেলাই আমি চেষ্টা কৰিম যিমান পাৰোঁ নিশ্চয় আৰু এনেদৰে আচলতে চাহ বাগিচা অঞ্চলসমূহৰ যি পৰিৱেশটো সুন্দৰ কৰিবৰ বাবে চেষ্টা কৰিছে আবকাৰী বিভাগ আৰু আচাৰ বিষয়ববীয়াসকলে